দুজনীয়া বিধায়কৰ দল এটাই সোনবিলৰ বিশেষকে আমাৰ যেটো বিল আছে তাৰ পৰিস্থিতি পৰিবেশ আৰু লগতে হাইড্ৰো পাৱাৰ প্ৰজেক্ট কৰিব পৰা যায় নেকি এই সম্পৰ্কত আমি আজি প্ৰত্যক্ষভাৱে চাবৰ কাৰণে ইয়ালৈকে আহিছোঁ আমি তাতে স্পট ভিজিটো কৰিম কৰি আমি পৰৱৰ্তী সময়ত সোনবিলত যদি তেনেধৰণৰ হাইড্ৰো পাৱাৰ প্ৰজেক্ট কৰিব পৰা অৱস্থাত আছে তেনেহ'লে আমি তেনেধৰণৰ ব্যৱস্থা ল'বৰ কাৰণে এ পি ডি চি এলক আমি পৰামৰ্শ আমাৰ অহা কাইলৈ কৰিমগঞ্জৰ সোনবিল আৰু তাৰ লগতে আমি বৰ্ডাৰত যাম সুতাৰকান্দিত আৰু তাৰ পিছদিনা আমি শিলচৰলৈ আহিম আৰু শিলচৰ এ পি ডি চি এলৰ লগতো আলোচনা কৰিম। দুজনীয়া বিধায়কৰ দল এটাই সোনবিলৰ বিশেষকে আমাৰ যিটো বিল আছে তাৰ পৰিস্থিতি পৰিবেশ আৰু লগতে হাইড্ৰো পাৱাৰ প্ৰজেক্ট কৰিব পৰা যায় নেকি এই সম্পৰ্কত আমি আজি প্ৰত্যক্ষভাৱে চাবৰ কাৰণে ইয়ালৈকে আহিছোঁ আমি তাতে স্পট ভিজিটো কৰিম কৰি আমি পৰৱৰ্তী সময়ত সোনবিলত যদি তেনেধৰণৰ হাইড্ৰো পাৱাৰ প্ৰজেক্ট কৰিব পৰা অৱস্থাত আছে তেনেহ'লে আমি তেনেধৰণৰ ব্যৱস্থা ল'বৰ কাৰণে এ পি ডি চি এলক আমি পৰামৰ্শ আমাৰ অহা কাইলৈ কৰিমগঞ্জৰ সোনবিল আৰু তাৰ লগতে আমি বৰ্ডাৰত যাম সুতাৰকান্দিত আৰু তাৰ পিছদিনা আমি শিলচৰলৈ আহিম আৰু শিলচৰ এ পি ডি চি এলৰ লগতো আলোচনা কৰিম। দুজনীয়া বিধায়কৰ দল এটাই সোনবিলৰ বিশেষকে আমাৰ যিটো বিল আছে তাৰ পৰিস্থিতি পৰিবেশ আৰু লগতে হাইড্ৰো পাৱাৰ প্ৰজেক্ট কৰিব পৰা যায় নেকি এই সম্পৰ্কত আমি আজি প্ৰত্যক্ষভাৱে চাবৰ কাৰণে ইয়ালৈকে আহিছোঁ আমি তাতে স্পট ভিজিটো কৰিম কৰি আমি পৰৱৰ্তী সময়ত সোনবিলত যদি তেনেধৰণৰ হাইড্ৰো পাৱাৰ প্ৰজেক্ট কৰিব পৰা অৱস্থাত আছে তেনেহ'লে আমি তেনেধৰণৰ ব্যৱস্থা ল'বৰ কাৰণে এ পি ডি চি এলক আমি পৰামৰ্শ আমাৰ অহা কাইলৈ কৰিমগঞ্জৰ সোনবিল আৰু তাৰ লগতে আমি বৰ্ডাৰত যাম সুতাৰকান্দিত আৰু তাৰ পিছদিনা আমি শিলচৰলৈ আহিম আৰু শিলচৰ এ পি ডি চি এলৰ লগতো আলোচনা কৰিম।